নমস্কাৰ সর্বধাসকল গভ এমপ্লয়িজ নিউজ চ্যানেলটলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি পুনৰ আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। হয় সর্বধাসকল, আমি এই গুৰুত্বপূৰ্ণ খবৰটো জানি লম, তাৰ আগতে আপোনালোকক এটা অনুৰোধ। সর্বধাসকল, অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা সর্বধাসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। সর্বধাসকল, ৰাজ্যজুৰি নিৰ্মাণ শ্ৰমিকৰ অৰ্থাৎ চিটোৰ বিক্ষোভ সমদল। হয় সর্বধাসকল, আইন অনুসৰি চিআইটিইউৰ শ্ৰমিকক আদায় দিব লগা ধন অতি শীঘ্ৰে মোকলাই দিয়াৰ বাবে সমগ্ৰ ৰাজ্যত চিআইটিইউৰ শ্ৰমিকসকলে শ্ৰম কাৰ্যালয়সমূহ উত্তাল কৰি তোলে। বিভিন্ন ঠাইত পেঞ্চনাৰী নিৰ্মাণ শ্ৰমিকসকলে পেঞ্চনৰ টকা আদায় নোপোৱাত চকুলো টুকিছে। আনহাতে কামৰূপ মহানগৰ আৰু দক্ষিণ কামৰূপৰ ছয়গাঁৱত থকা শ্ৰম কাৰ্যালয়কে ধৰি অসমৰ বিভিন্ন জিলাত শেহতীয়াভাৱে নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদৰ কোনো কৰ্মচাৰী নথকাত নিৰ্মাণ শ্ৰমিকসকলে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগাত পৰিছে। এই ক্ষেত্ৰত সংগঠনটোৱে বাৰে বাৰে আপত্তি দৰ্শাই থকাৰ পিছতো কল্যাণ পৰিষদৰ পৰা কোনো সঁহাৰি পোৱা নাই। আজি সমগ্ৰ ৰাজ্যতে এনে বিক্ষোভ কাৰ্যসূচীৰ মাজেৰে শ্ৰম আয়োগক দাবী সন্মিলিত স্মাৰকপত্ৰ প্ৰদান কৰে। গতিকে সর্বধাসকল, এয়া নিশ্চয় আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আশা ৰাখিছোঁ যে আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ হৈছে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা সর্বধাসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।